খালে ডেৰ কুইণ্টল গাহৰি লৈ তেওঁলোকে তিনি চাৰি হাজাৰ মানুহ গোট খেলা তেতিয়া তেওঁলোকে কভিডৰ কথা গম নাপায় নেকি? গতিকে তেওঁলোকৰ পীযুষ হাজৰিকাৰ পত্নী পীযুষ হাজৰিকা কভিডত আক্ৰান্ত হৈ আছে। পীযুষ হাজৰিকাৰ পত্নীয়ে গ্ৰন্থমেলাটোলৈ গৈ পেলাই চেলফি উঠিছে, তেতিয়া তেওঁলোকে কভিডৰ কথা গম নাপায় নেকি? মুখ্যমন্ত্ৰী মহোদয়ে গোটেইখনতে চেলফি লৈ গোটেই ক্ৰাউডত ঘূৰি ফুৰিছে, তেতিয়া তৃতীয় ঢৌ নাহে নেকি? আমাৰ এই বছৰীয়া বিহুটোত বৰভোজটো খাবৰ কাৰণে তেওঁলোকে কৈছে যে বিহুত আপোনাৰ দহটা বজাত বিহুত খানা খাই পেলাই ভাঙিব লাগে। মৃত্যু ঘৰ সকলোৰে আছে, আমি সকলো প্ৰিকশ্যন লৈ মানে চৰকাৰৰ লগত আমাৰ সহযোগিতা থাকিব, কিন্তু তেওঁলোকে কৰিলে লীলা আৰু আমিবিলাকে কৰিলে ধৰি বান্ধি কিলা, এইটো নহ'ব। গতিকে অসমৰ ৰাইজক কৈছোঁ যে কৰোণাৰ প্ৰতি যিটো ভয় ভীতি আছে তাৰ কাৰণে সাৱধান হৈ আপোনালোকে বিহুটো অন্ততঃ উদযাপন কৰক। এই হিন্দী বলাৰৰ যিটো এটা মানে হাৱা চলাব বিচাৰিছে সেইটো অসমত চলাব নালাগে বুলি মই নিজে অনুভৱ কৰোঁ। অন্য এটা প্ৰসংগত গুৱাহাটী মহানগৰীত দেখা পোৱা গৈছিলে বহুকেইখন অত্যাধুনিক ফুটব্ৰিজ বনালে, কিন্তু দেখা পোৱা গৈছে শেহতীয়াকৈ এস্কেলেটৰ বা লিফ্টে কাম নকৰে। কিন্তু চব ব্ৰিটিছৰ দিনত কেনেকুৱা কৰিছিলে যে ৰেল লাইন এটা যেতিয়া কৰিছিলে একদম পূৰা 100 মিটাৰ বাদ দি পেলাই কৰিছিলে, এটা পৰিকল্পনা আছিল, যদিও ব্ৰিটিছক আমি মানে ইয়াৰ পৰা খেদিছোঁ। এতিয়া চৰকাৰৰ কথাটো পৰিকল্পনাটো হৈছে পাঁচমহীয়া পৰিকল্পনা। ফুটব্ৰিজ যি জি এছ ৰোডত যিকেইটা ফুটব্ৰিজ তেওঁলোকে বনালে আপোনালোকে চাব তাত কোনো ধৰণৰ তেওঁলোকৰ মানে চিভিল গভৰ্ণমেণ্ট ৰেট নাই, মাটি আনিছে, মাটি আনি কোনোবা কণ্ট্ৰেক্টৰে কৈছে যে ছাৰ ইয়াতে আমাক ব্ৰিজ দুখন বনাবলৈ দিয়ক, এখন এখন ব্ৰিজত 9 কোটিকৈ টকা খৰচ কৰিছে। মই আগতেও কৈছোঁ যে অপৰিকল্পিতভাৱে গোটেই ৰাস্তাটো নেৰ কৰি পেলাই তাৰপিছত এস্কেলেটৰ য'ত দিলে, য'ত এখন চৰকাৰে তেওঁলোকৰ কোনো এটা মেইনটেনেঞ্চ কৰিব পৰা নাই, আজি দেখিছে এইবিলাক বন্ধ হৈ গৈছে, ক'ৰ পৰা দিব তেওঁলোকে? কেৱল মাত্ৰ এওঁলোকে ধাৰ লৈছে আৰু তেওঁলোকে মদৰ পৰা কৰ লোৱাৰ বাদে কোনো ধৰণৰ টেক্স কালেকশ্যনৰ বেলেগ চ'ৰ্চ ইয়াত নাই, কোনো ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ নাই, এগ্ৰিকালচাৰ গ্ৰ'থ নাই, কোনো সংস্থাপন নাই। গতিকে মই আগতেও কৈছোঁ ফুটব্ৰিজকেইখন যিকেইখন পাতিছে, আপুনি আৰু এটা হাঁহি উঠিব আপোনালোকে, এই যে যিটো শুক্লেশ্বৰৰ ওচৰত যিখন ব্ৰিজ বনাইছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক বোলে কেইজনমান মানুহে ক'লে যে ছাৰ ইয়াত এখন ফুটব্ৰিজ লাগে, আপুনি দি দিয়ক, হ'ব যা তহঁতক ফুটব্ৰিজ দি দিলোঁ। তাৰমানে কোনো ধৰণৰ এক্সাৰচাইজ আৰু হোমৱৰ্ক নোহোৱাকৈ চমকৰে এওঁলোকে ৰাজহুৱা ধনৰ যিটো শৰাধ কৰিছে তাক আমি ধিক্কাৰ দিছোঁ। সেইকাৰণে আমি এটা কৈছোঁ যে জি এম চি ইলেকশ্যনখন পাতিব লাগে আৰু গুৱাহাটীৰ ৰাস্তা ঘাট নলা নৰ্দমা এইবিলাকৰ যিবিলাক মানে প্ৰব্লেম আছে এইটো জি এম চিৰ দ্বাৰা চ'ল্ভ হ'ব লাগে। এতিয়া কণ্ট্ৰেক্টৰে যাকে মানে মেনেজ কৰিব পাৰিছে তেনেকৈ কাম লৈছে। জি এম চিৰ কথাটো যিহেতু আহিছে মই অন্য এটা প্ৰশ্ন সুধি লৈছোঁ। জি এম চিৰ এটা অৰ্ডাৰ আছিলে যি এছ এছ ৰোডৰ যি ফাঁচি বজাৰ বজাৰখন সেইখন গুৱাহাটী হাইকোৰ্টৰ অৰ্ডাৰ আছিলে, সেইখন বহিব নোৱাৰে, অবৈধ। কিন্তু দেখা পোৱা গৈছে শেহতীয়াকৈ কিছুমান লোকে তাৰ পৰা ধন সংগ্ৰহ কৰি তাত বহু লোকক বহিব দিছে, দোকান এতিয়াও চলি আছে, আমি ধিক্কাৰ দিছোঁ। সেইকাৰণে আমি এটা কৈছোঁ যে জি এম চি ইলেকশ্যনখন পাতিব লাগে আৰু গুৱাহাটীৰ ৰাস্তা ঘাট নলা নৰ্দমা এইবিলাকৰ যিবিলাক মানে প্ৰব্লেম আছে এইটো জি এম চিৰ দ্বাৰা চ'ল্ভ হ'ব লাগে। এতিয়া কণ্ট্ৰেক্টৰে যাকে মানে মেনেজ কৰিব পাৰিছে তেনেকৈ কাম লৈছে। জি এম চিৰ কথাটো যিহেতু আহিছে মই অন্য এটা প্ৰশ্ন সুধি লৈছোঁ। জি এম চিৰ এটা অৰ্ডাৰ আছিলে যি এছ এছ ৰোডৰ যি ফাঁচি বজাৰ বজাৰখন সেইখন গুৱাহাটী হাইকোৰ্টৰ অৰ্ডাৰ আছিলে, সেইখন বহিব নোৱাৰে, অবৈধ। কিন্তু দেখা পোৱা গৈছে শেহতীয়াকৈ কিছুমান লোকে তাৰ পৰা ধন সংগ্ৰহ কৰি তাত বহু লোকক বহিব দিছে, দোকান এতিয়াও চলি আছে। আজি তাৰিখত ক'ভিড হৈ যোৱাৰ পাছত ফুটপাথত যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকক উচ্ছেদ কৰাৰ কথাটো আমি কৰিব ক'ব নোৱাৰোঁ, কাৰণ মানুহে খাই বৈ জীয়াই থাকিব লাগে। কিন্তু সেইসকলে খাই বৈ পেটৰ তাৰণাত জীয়াই থাকিবৰ কাৰণে পদপথত যিবিলাক দোকান দিছে চৰকাৰে, যিবিলাক দালাল ৰাজ আছে তেওঁলোকে, কিন্তু তেওঁলোকক গল চেপা দি পেলাই আপুনি দুখ লাগিব। ফাঁচি বজাৰত যিসকল বেপাৰী আছে তেওঁলোকৰ কাপোৰ কানিবিলাক আহি পুলিচে লৈ গুচি যায়, তাৰপিছত যেতিয়া মোকলাই লৈ আহে ফাইনো দিব লাগে আৰু আধা কাপোৰ তাৰ পৰা নাইকিয়া হয়। এইটো তেওঁলোকৰ বজাৰত থকা ব্যৱসায়ীসকলৰ অভিযোগ, আমাক দিছে এই অভিযোগ। গতিকে মই আজি তাৰিখত ক'ভিডৰ যিটো সময়ত এই 3 বছৰ যিটো হাৰাশাস্তি হৈছে কোৰ্টৰ অৰ্ডাৰ যিয়ে নাথাকক কিয়, আজি তাৰিখত সেইসকল লোকক তাৰ পৰা উচ্ছেদ কৰিব লাগে বুলি কোৱা কথাটো মোৰ মানসিকভাৱে মই আজি তাৰিখত ক'ব নোৱাৰোঁ, কাৰণ পেটত যেতিয়া ভোক থাকিব য'তে পাব ত'তে কিবা এটা কৰিব লাগিব। গতিকে মই সেইকাৰণে কিন্তু সেইসকলক তাত বহোৱাৰ নামত যিসকলে পইচা লৈ আছে সেইটোতো মই কৈছোঁ, আজি বেলতলা বজাৰত যাওক, বেলতলা বজাৰত যাওক, কেনেকৈ পইচা তুলি আছে মানে আপোনাৰ যিটো এটা তেওঁলোকৰ ফিক্স এটা পইচা দিব লাগে তাৰ ওপৰত 3 গুণ বেছিকৈ লৈ আছে। গতিকে দালাল ৰাজটো আছে, আপুনি দেখিছে দালাল ৰাজ কেনেকৈ বন্ধ হ'ব, য'ত ভূমি কেলেংকাৰীত
মুখ্যমন্ত্রীর পত্নী পুত্র জড়িত হয়ে আছে তাতেই মহা মানে দালাল রাজ আছে। গতিকে মুখ্যমন্ত্রী যেটা নিজেই দালালিত অভিযুক্ত হয়ে থাকে অন্তর্ভুক্ত হয়ে থাকে তেতিয়া বেলেগ দালাল রাজ আপনি কোরপরা বন্ধ করব। আজি তারিখত দালাল বিলাকে তো সাগে খুব ধুনিয়াকে মনত ফুর্তি পাইছে যে আমাক আনি পেলে ঘুরে ঘুরে জেলত ভরাইছিলে এতিয়াতো আর আমাক ধরব নয়ার কারণে মুখ্যমন্ত্রীর পত্নী আর বি এস রিয়েলটর্সর নামত যে 29 বিঘা 11 লোচার মাটি কেলেঙ্কারি হয়েছে এতিয়াতো দালাল বিলাকে সাগে নাকত তেল দিয়ে ফুই আছে যে আমাক ধরলে আমি একটু ঋণিকি বিয়ার কথাটা কম। গতিকে দালাল রাজ তো বন্ধ করবলে হলে উপদেশত কই আর্হি বাস হজরত মোহাম্মদে যেটা কইছিলে যে এগারী মানুষে কইছিলে যে মিঠাই খুব মূল লড়াটে খায় তো হজরত মোহাম্মদে কইছিলে মই নিজে মিঠাই খাই ভাল পাও মই কাইলে নুখাটো করে লো কেদিনমান এসপ্তাহ পিছনে। গতিকে উপদেশতকে আর্হি ভাল দালাল রাজ বন্ধ করার আগতে সারদা লুই বার্জার তারপরে আপনার ভূমি কেলেঙ্কারি এইবিলাকর তদন্ত আপনার করে লোক লাগে তেতিয়াহে কলে শোভা পায়। মেট্রিক যদি ফেল করা মানুষ এটা যদি আক বেলেগ এটাক মেট্রিক ফেল করার মানে উপদেশ দিয়ে ভাল হব জানে। গতি মুখ্যমন্ত্রী মন্ত্রীজনে পাহরি গেছে যে নিজেই গোটে ভরি তলরপা মূরলকে লুতুরি পুতুরি বেলেগক ধরে আছে গতি তদন্ত দিয়াটা আমি বিচার।